পলিটিক্যালিটি জিরো টলারেন্স ইডৰ প্ৰাক মুহূৰ্ত তৎপুনৰ চলিছে বাল্য বিবাহ বিৰোধী অভিযান এই মুহূৰ্তৰ বিগ আপডেট সঞ্চালকৰ খবৰ আমি লৈ আহিছো ঈদ খোৱা নহল বহুজনৰ বহুতৰ ঘৰত এতিয়া কান্দোনৰ ৰোল উঠিছে শেহতীয়া খবৰ এই মুহূৰ্তত ৰাজ্যত পুনৰ তিনিজনক গ্ৰেপ্তাৰ কৰা হৈছে বাল্য বিবাহৰ বিৰুদ্ধে পুনৰ হিমন্ত চৰকাৰৰ অভিযান আৰম্ভ হৈছে নো চিম্পেথি জিৰ' টলাৰেঞ্চ পুনৰ আৰম্ভ হৈছে বাল্য বিবাহ বিৰোধী অভিযান আৰক্ষীয়ে এতিয়া প্ৰান্তে প্ৰান্তে ঘূৰিছে ঈদৰ প্ৰাকখনত বাল্য বিবাহত অভিযুক্ত তিনিজনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে আৰু এই মুহূৰ্তৰ আপডেট আমি লাভ কৰিছো তিনিজন পলাই থকা অৱস্থাত তেওঁলোকক গ্ৰেপ্তাৰ কৰা হৈছে ফকীৰগঞ্জ থানাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে তিনিজনক মুহাজাৰুল ইছলাম খাইৰুল ইছলাম আৰু জাভেদ আলীক বৰ্তমান গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে দীৰ্ঘ দিন ধৰি তেওঁলোক পলাতক অৱস্থাত আছিল বুলি জানিব পৰা গৈছে য'তে পলাই নাথাকক য'ৰ পৰাই হওক আৰক্ষীয়ে তেওঁলোকক উদ্ধাৰ কৰি আনিব গ্ৰেপ্তাৰ কৰিবই ইতিমধ্যে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে এই বিৰুদ্ধে অভিযান চলাই গৈছে বাল্য বিবাহ কৰা কোনো অভিযুক্ত সাৰি নাযাব বুলি ইতিমধ্যে উল্লেখ কৰিছিল অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ঈদৰ প্ৰাক্ষণত এতিয়া বাল্য বিবাহত অভিযুক্ত তিনিজনক গ্ৰেপ্তাৰ কৰা হৈছে আৰক্ষীয়ে প্ৰান্তে প্ৰান্তে পুনৰ চলাইছে বাল্য বিবাহ বিৰোধী অভিযান ফকীৰগঞ্জ থানাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে তিনি অভিযুক্তক মুহাজাৰুল ইছলাম খাইৰুল ইছলাম আৰু জাভেদ আলী বৰ্তমান আৰক্ষীৰ জিম্মাত আছে তেওঁলোক দীৰ্ঘদিন ধৰি পলাতক অৱস্থাত আছিল বুলি জানিব পৰা গৈছে তেওঁলোক পলাতক অৱস্থাত আছিল আৰু পলাই থকা অৱস্থাৰ পৰা আৰক্ষীয়ে তেওঁলোকক বিচাৰি উলিয়াইছে উল্লেখ কৰিব লাগিব ধুবুৰীতো বহু অভিযুক্ত এতিয়াও পলাতক অৱস্থাত আছে সমগ্ৰ ৰাজ্যজুৰি আমি ইতিমধ্যে উল্লেখ কৰিছিলোঁ 4,048টাকৈ গোচৰ আছিল কিন্তু অধিকাংশই বৰ্তমানেও পলাতক অৱস্থাত আছে গতিকে ক'ত পলাল তেওঁলোক বাল্য বিবাহ কৰাই ক'ত ক'ত পলাই আছে অবৈধ স্বামীসকল অবৈধ স্বামী য'তে পলাই নাথাকক পৃথিৱীৰ যিকোনো চুকতে নাথাকক কিয় অসম আৰক্ষীয়ে তেওঁলোকক বিচাৰি উলিয়াব উল্লেখ কৰিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কোনো ধৰণৰ আপোচ কৰা নহ'ব বুলি কৈছিল আৰু সেই মৰ্মে অভিযান চলাই থকা হৈছে বাল্য বিবাহ বিৰোধী অভিযান পুনৰ আৰম্ভ হৈছে আৰু ঈদৰ প্ৰাক মুহূৰ্তত বাল্য বিবাহ বিৰোধী অভিযান চলাই তিনিজনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে বাল্য বিবাহৰ বিৰুদ্ধে পুনৰ হিমন্ত চৰকাৰে এই অভিযান আৰম্ভ কৰিছে আৰু ঈদৰ প্ৰাক মুহূৰ্তত কাইলৈ ঈদ আৰু আজি অভিযান পুনৰ চলোৱা হৈছে বাল্য বিবাহ কৰা কোনো অভিযুক্ত সাৰি নাযাব বুলি হিমন্ত চৰকাৰে যিহেতু ইতিমধ্যেই ঘোষণা কৰিছিল ঈদৰ প্ৰাক্ষণত বাল্য বিবাহত অভিযুক্ত তিনিজন গ্ৰেপ্তাৰ হৈছে আৰু ফকীৰগঞ্জ থানা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে তিনি অভিযুক্তক ফকীৰগঞ্জ আৰক্ষীয়ে মুজাহৰুল ইছলাম খাইৰুল ইছলাম আৰু জাভেদ আলীক বৰ্তমান গ্ৰেপ্তাৰ কৰিছে আৰু তেওঁলোক পলাতক অৱস্থাত আছিল বুলি জানিব পৰা গৈছে বাল্য বিবাহ কৰাই যিবোৰ অভিযুক্ত বৰ্তমানেও পলাতক অৱস্থাত আছে অবৈধ স্বামীসকল য'তেই লুকাই নাথাকক কিয় আৰক্ষীয়ে তেওঁলোকক বিচাৰি উলিয়াব ইতিমধ্যে গাঁও পঞ্চায়তৰ লোকসকলকো এই সন্দৰ্ভত দায়িত্ব অৰ্পণ কৰা হৈছে অসমৰ প্ৰতিগৰাকী নাগৰিকক এই সন্দৰ্ভত দায়িত্ব দিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছিল এগৰাকী নাবালিকাই যিটো সময়ত পঢ়িব লাগে ভৱিষ্যতৰ সপোন দেখিব লাগে পখিলা খেদা সেই বয়সত যদি বিয়া দিবলগীয়া হয় এগৰাকী নাবালিকা যদি মাতৃত্বৰ বোজা কঢ়িবলগীয়া হয় এগৰাকী নাবালিকাই যদি এখন ঘৰ চম্ভালিবলগীয়া হয় পঢ়ি থকা বয়সত তেতিয়াহ'লে সেই দিশত কিন্তু আপোচ কৰা নহ'ব এগৰাকী জীয়ৰীৰ ক্ষেত্ৰত সেই কথা আপোচ কৰা নহ'ব ইতিমধ্যে বাল্য বিবাহৰ ক্ষেত্ৰত অভিযান জোৰদাৰ গতিত চলি থকা দেখিবলৈ পোৱা গৈছিল আৰু প্ৰতি ছমাহৰ মূৰে মূৰে অভিযান চলিব বুলি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰিছিল শেহতীয়াকৈ এই সন্দৰ্ভত ডি চি এছ পিসকলক লৈ যি বৈঠক আহ্বান কৰা হৈছিল গুৱাহাটী উচ্চ ন্যায়ালয়ৰ হস্তক্ষেপৰ পাছত জবাবদিহি কৰা হৈছিল আৰক্ষীসকলক আৰু এই বিষয়টোক লৈ দেখিবলৈ পোৱা গৈছিল পক্সো আইন জধে মধে লগোৱাক লৈ প্ৰশ্ন উত্থাপন হৈছিল আৰু এই বিষয়টোত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই স্পষ্ট কৰি দিছিল আৰক্ষীক সচেতনতাৰে এই বিষয়টোত কাম কৰিবলৈ কোৱা হৈছিল পক্সো আইন জধে মধে নলগায় কিন্তু ইয়াতকৈও কঠোৰ আইন অনা হ'ব বুলি যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছিল আৰু বাল্য বিবাহ বিৰোধী অভিযান চলি থাকিব ৰাজ্যৰ প্ৰতিটো প্ৰান্তত আৰু এতিয়া নিশা হ'লেই বাল্য বিবাহ বিৰোধী অভিযান আৰক্ষীয়ে চলাব বুলি জানিব পৰা গৈছে প্ৰতি নিশা বিভিন্ন প্ৰান্তত অভিযান চলাব ঘৰে ঘৰে চোতালে চোতালে চলিব অভিযান বিভিন্ন প্ৰান্তত য'তেই লুকাই নাথাকক কিয় অবৈধ স্বামী তেওঁলোকক উঠাই অনা হ'ব বুলি উল্লেখ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু ঈদৰ প্ৰাক্ষণত বাল্য বিবাহত অভিযুক্ত এই তিনিগৰাকীক গ্ৰেপ্তাৰ কৰিছে আমি দেখুৱাইছোঁ ফকীৰগঞ্জৰ দৃশ্য ফকীৰগঞ্জ আৰক্ষীত বৰ্তমান গ্ৰেপ্তাৰ কৰিছে এই তিনিগৰাকী মুজাহাৰুল ইছলাম খাইৰুল ইছলাম আৰু জাভেদ আলী গ্ৰেপ্তাৰ কৰা হৈছে তেওঁলোকক আৰু দীৰ্ঘদিন ধৰি এওঁলোক পলাতক অৱস্থাত আছিল অভিযুক্ত এই তিনিগৰাকী বৰ্তমান আৰক্ষীৰ জিম্মাত আপনার লড়া কি বয়স 23 বছর কি আছে মাই 17 আপনার লড়ার আপনার ঘর কত রাবার চলা তো সরকার কি আহ্বান জানাবো ঠিক আছে।